نعلو نعلو অতি মানে ভাল লগা দিন আজি আমাৰ সমষ্টি হল সমষ্টি হোৱাৰ বাবে আমি মাকুমবাসী বহুত উৎফুল্লিত হৈছোঁ আজি ইয়াত উপস্থিত হৈ আমি সকলো ৰাইজৰ পৰা আমি আজি সকলো শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলো ৰাইজকে আমি বহুত উৎফুল্লিত হৈছোঁ আমি মাকুমবাসী হিচাপে আমি নিৰ্বাচনী আয়োগক ধন্যবাদ জনাইছোঁ যিহেতু ৰাজনৈতিকভাৱে কি লাভ হৈছে কি লোকচান হৈছে আমাৰ ক'ব লগা নাই আমি মাকুমবাসী হিচাপে আমি অসম বিধানসভাত মাকুম সমষ্টি অন্তৰ্ভুক্ত হোৱাৰ কাৰণে আমি নিৰ্বাচনী আয়োগক ধন্যবাদ জনাইছোঁ আৰু সমষ্টি এটা হোৱাৰ লগে লগে তাত উন্নয়নৰ কথা আহে আৰু আমি এজন জনপ্ৰতিনিধি ওচৰৰ পৰা পাম আমি এই অঞ্চলটোলৈ আমাৰ উন্নয়ন আহিব বুলি আমি আশাবাদী গতিকে আমি নিৰ্বাচনী আয়োগক আমি অঞ্চলৰ পৰা মাকুমবাসী হিচাপে আমি ধন্যবাদ জনাইছোঁ বিধানসভা নিৰ্বাচন এতিয়া সময় আছে দেখা যাব মাকুমবাসী ৰাইজ আজি মাকুম সমষ্টি হোৱাৰ বাবে সকলো ৰাইজ আজি নথৈ আনন্দিত হৈছে আৰু ভাৰতৰ নিৰ্বাচন আয়োগক ধন্যবাদ জনাইছোঁ অসম চৰকাৰক ধন্যবাদ জনাইছোঁ সকলো মাকুমবাসী ৰাইজ বহুদিনৰ পৰা এটা তেওঁৰ ইচ্ছা আছিলে তেওঁৰ আশা আছিলে যে মাকুম সমষ্টিটো হোৱাৰ বাবে কাৰণ মাকুম সমষ্টিটো বিভিন্ন জাতি জনগোষ্ঠীৰ বসতি প্ৰধান এই বিভিন্ন জাতি জনগোষ্ঠী আজি এই সমষ্টিটো হোৱাৰ বাবে নথৈ আনন্দিত হৈছে আৰু ইয়াৰ এতিয়া এই সমষ্টি মাকুম আমাৰ যিমান বসতি প্ৰধান ৰাইজ এই অঞ্চলৰ উন্নয়ন দ্ৰুতগতিত হ'ব আৰু বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিহেতু ভাৰতবৰ্ষৰ চাৰিওফালে উন্নয়নৰ দিশত লৈ গৈছে আৰু এতিয়া আমি এই মাকুম সমষ্টিটো এটা সমষ্টি হিচাপে আৰু উন্নয়নৰ দিশত আগুৱাই যাব 26ত যি বিধানসভা নিৰ্বাচন হ'ব আপুনি যিহেতু এজন বিধায়ক হয় শদিয়া সমষ্টি আৰু লগতে এই স্থানীয় বাসিন্দা সেই লগত কি ক'ব মই শদিয়া সমষ্টিৰ মই বিধায়ক আৰু শদিয়া ৰাইজৰ প্ৰতি মোৰ দায়বদ্ধতা আছে আৰু মই এই মাকুম সমষ্টি হোৱাৰ বাবে মই মাকুম অঞ্চলৰ এজন বাসিন্দা হিচাপে যিহেতু মোৰ এই অঞ্চলটো মোৰ জন্মস্থান সেই গতিকে মই নথৈ আনন্দিত হৈছোঁ আৰু মাকুমবাসী ৰাইজৰ লগত আজি মই ইয়াত সহযোগ কৰিছোঁ কেনেকুৱা পাৰ্টী আপুনি বিচাৰিব কাৰণ এতিয়া সমগ্ৰ ভাৰতবৰ্ষ তথা অসমত বিজেপি দলৰ চৰকাৰ বিজেপি দলে গোটেই আজি উন্নয়ন দিশত কাম কৰিছে সকলো সৰ্বাংগীন দুখীয়া ৰাইজৰ কাৰণে কাম কৰা দল হৈছে বিজেপি আৰু বিজেপিয়ে এইখনক আগুৱাই নিব পাৰিব মাকুম অঞ্চলক আমি সেইকাৰণে বিজেপিয়ে ইয়াতে জয়যুক্ত হোৱাটো বিচাৰোঁ আপুনি জন্ম মই শদিয়া সমষ্টিৰ বিধায়ক আৰু শদিয়া ৰাইজৰ প্ৰতি মোৰ দায়বদ্ধতা আছে আজি মই চাৰিটাবাৰ মই শদিয়া ৰাইজে মোক প্ৰতিনিধিত্ব তাত আগুৱাইছে বিধায়ক হিচাপে ৰাখিছে সেই গতিকে সেইখিনি মই ইয়াত মাকুমত ক'ত কি হ'ব সেইটো আমি ক'বলৈ নাযাওঁ যিহেতু দলে আমাৰ পাৰ্টীৰ দলে মাননীয় মুখ্যমন্ত্ৰীয়ে য'তেই দায়িত্ব দিব আৰু আমি তাতে কাম কৰিবলৈ ৰেডি আছোঁ হয় আজি আমি যোৱাকালি খবৰটো পালোঁ আজি এইটো এটা অতি ঐতিহাসিক ক্ষণ আৰু মাকুমবাসী ৰাইজৰ বাবে আজি এইটো এটা অতি মানে বুজাব নোৱাৰা এটা অতি অনুভৱ সুন্দৰ অনুভৱ এটা যিহেতুকে মাকুমে সমষ্টি নিৰ্ধাৰণ হৈছে আৰু মাকুম পৰৱৰ পৰাই সমষ্টিটো আৰম্ভণি হৈছে আৰু সকলো মাকুমবাসী ৰাইজক এই সমষ্টি নিৰ্ধাৰণৰ সময়ত মই অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু সকলোৱে সহযোগিতা কামনা কৰিছোঁ আৰু সদায় যাতে সকলোৱে এইদৰে একেলগে থাকি পৰৱৰ্তী সময়ত সকলো কাম কাজ সুন্দৰকৈ ৰূপায়ণ কৰিব পাৰোঁ 26ৰ আগন্তুক বিধানসভা নিৰ্বাচন আমি কেনেকুৱা ধৰণৰ পাৰ্টী বিচাৰোঁ মানে কি আমাৰ দলে যাকে দিয়ে আমি তেওঁকে একচেপ্ট কৰিম আৰু যিহেতুকে আমি আমাৰ বিজেপি দলটো এটা বিশ্ব দৰবাৰ দল আৰু সেই দলটো অগ্ৰাধিকাৰ দি আমি ৰাইজে সকলোৱে সহযোগিতা কামনা কৰি পেলাই যিগৰাকী প্ৰাৰ্থীয়ে ইয়াত কাম কৰিব তেওঁকে আমি বিচাৰিম আৰু আগন্তুক দিনবিলাকত সকলোৱে সহযোগিতা কামনা কৰিছোঁ আৰু আপোনালোকৰ চেনেলৰ যোগেদি সকলোকে মই অভিনন্দন জ্ঞাপন কৰিছোঁ ধন্যবাদ অনুভৱ আমাৰ আজি খুবেই আনন্দিত হৈছোঁ আমি সকলো মাকুমৰ নাগৰিক তথা মাকুমৰ ৰাইজ আমি আনন্দিত হৈছোঁ যে মাকুমৰ এটা সমষ্টি হৈছে বহুত দিনৰ আশা এটা পূৰণ হৈছে আমি মাকুম ৰাইজৰ আৰু ইয়াৰ বাবে আমি প্ৰথমতে আমি ইলেকশ্যন কমিশ্যনক ধন্যবাদ জনাইছোঁ লগতে আমি অসম চৰকাৰকো আমি ধন্যবাদ জনাইছোঁ আপোনালোকে জানে অসমৰ তথা ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণা জংচন হৈছে মাকুম জংচন আৰু সেই মাকুম জংচনৰ আজি মাকুম সমষ্টি হিচাপে হোৱাৰ বাবে আমি সকলো ৰাইজে আমি আনন্দিত হৈছোঁ
আমার যে সমস্যা আসলে যে সমস্যাগুলো আসলে যে ধরনের আমার মাকুমার আশেপাশে যে জায়গা আসলে সেই বেলেগ সমষ্টির টাইপ আসলে সেইখিন আজি আমি মাকুম সমষ্টি হিসাবে আমি পাম আর আমার আগত যেমন উন্নতি হয়েছে তাতক দুই তিনগুণ আরও বেশি উন্নতি হব তারপরে আমি সরকারকে আমি ধন্যবাদ জানাইছো আর এইখানে আমি কব বিচার যে মাকুমার অন্তর্গাঁথনি যেমন আছে গোটেখিন আমি যাতে সমষ্টি হওয়ার লগে লগে আমি পাম সেইখানে আমি আশা করছি যিজন প্রার্থী যেনেকাই নহক আমাক মানে প্রার্থীজন কাম করা হব লাগে যিজন মানে রাইজর লগতে মিলি জুলি থাকি সকল ধরনের নিকা হব লাগে আর তেখেতে যাতে সকল ধরনের সকল সমস্যা সমাধান করব পারে তেনে ধরনের আমি এজন ব্যক্তিক বিচারিম মাকুম রাখি রাইজক মাকুম রাখি মায়ে উদুলুম উদুলি একটা পরিবেশত আছে যেহেতু আমার এই সমষ্টিটো যেটা হল মাকুমার এটা উচিত সিদ্ধান্ত বলে সরকারের উচিত সিদ্ধান্ত বলে আমি ভাবো ইয়ার কারণে সরকারক ভারতীয় জনতা পার্টির সকলকে মিত্রজোঁট সরকারখনক বিশেষভাবে ধন্যবাদ জ্ঞাপন করছি হয় নিশ্চিতভাবে ইয়াত যিজনে রাইজে নির্বাচিত করব রাইজর সেবা করার মানসিকতায় ইয়াত উচিত প্রতিদ্বন্দ্বী হব লাগবে আমি তখন মাকুমবাকি রাইজে হয়তো আমি জয়যুক্ত করাম যার মানসিকতায় নাই রাইজ সেবা করা আমি তেনে নির্বাচিত হওয়ার প্রতিনিধি কেউ আমি এই মাকুম সমষ্টিতে তেনে ধরনের আমি কেউ তখন জয় হবলে আমি নিদো এরা মাকুমবাকির প্রতিশ্রুতি।